ভিডিঅ'টো নিশ্চয় এইটো বিষয়তে চাব বিচাৰিছে যে মই তলত লিখি থৈছোঁ যে ফেইল কৰিব বহুত হয় ফেইল কৰিব কাৰণ ফেইলটো কৰিমই তুমি লাগিলে এশটাৰ ভিতৰত এশটা কুৱেশ্যনে শুদ্ধ নকৰা কিয় ফেইল হয়তো তুমি কৰিবা যদি তুমি এই এনেকুৱা ধৰণৰ কিছুমান সৰু সুৰা কথা যিটো তুমি মন নকৰে কথাখিনি সৰু সুৰা কিন্তু যদি তুমি ভুল কৰি দিয়া তেনেহ'লে গোটেই লাইফটো ইমান বছৰ বছৰ কৰি থকা সকলোখিনি পানী পানী হৈ যাব গতিকে মই এই ভিডিঅ'টোত এইখিনি কথা ক'ব বিচাৰিছোঁ যে কোনখিনি কথা আমি বিশেষকে আমি মন করবল বিষয় যত নাকি সেই আমি মন নকলে ফেইল হওয়ার চান্স থাকে গতকি এটা মনে কই লোক বিচার যে নমস্কার মানে নিলোৎপাল শাইকে আপনাদের নীলোৎপাল টিপস ইউটিউব চ্যানেলটা চাবলে আরম্ভ করেছে বিশেষ মানে নিজের ইমান ইন্ট্রডাকশন দিয়ে দিয়ে এটা মেইন কথা হল যেহেতু আমার এক্সাম আছে এক্সামর ডেট টাইম সকল কথা গম পাইছে আর আমি আমি এক্সামত উপস্থিত থাকব লাগবে দেড় ঘন্টা বা দু ঘন্টার আগে আমি এক্সাম সেন্টারত উপস্থিত লাগিব তো যেহেতু লাইন পাতি লাগে গতকাল কোনো ধরনের গার্জেন বা কোনো ধরনের আমি ইলেকট্রনিক বস্তু বা কোনো ধরনের মানে এক্সাম হলত কি নিয়ে এক্সাম হলত কি নিয়ে নিশ্চয় কলমটো নিয়ে বা পানী বটলটো নিয়ে বছ ইমানে কলম আৰু পানী বটল লৈ যাবা ইমানে কথা এক্সাম হলত কি নিয়ে নিয়ে সেইখিনি কথা আমি পাছত পাতিম কিন্তু আমি কোনখিনি কথা আমি মন কৰিব লাগে যিখিনি কথা আমি যে আমি ফেইল হোৱাৰ পৰা দূৰত থাকিম যেহেতু আমাৰ এক্সামটো হব অফলাইনত কোনো ধৰণৰ অনলাইন সামগ্ৰী বা ইলেক্ট্ৰনিক ডিভাইচ একো তাত প্ৰয়োগ কৰা নহয় অফলাইনত হব হবো পেপাৰ দি দিব কুৱেশ্যন পেপাৰ দিব তাত তো ৱেমাৰ ওয়েমার দিব দিবা তোমালোকৰ নিজৰ এডমিট কাৰ্ডখন থাকিব এডমিট কার্ড লৈ যাব লাগিব এতিয়া আমি ৰোল নং ৰোল নং কত থাকিব আমাৰ এডমিট কাৰ্ডত থাকিব ৰোল নং আৰু বকলেট নং বকলেট নং থাকিব আমাৰ কুৱেশ্যন পেপার এইটো দেখিছা এখন কুৱেশ্যন পেপাৰ স্কেনত নিশ্চয় দেখিছা গতিকে বকলেট নং আৰু ৰোল নং এই দুইটা আমি যেতিয়া আমাৰ ৱেমাৰ চিটটো দিব ফিল আপ কৰিবৰ কাৰণে কুৱেশ্যন টু এনচাৰ যেতিয়া আমাৰ ৱেমাৰ চিটটো দিব তাত আমি ফিল আপ কৰিব লাগিব তাত ওপৰত লিখা হৈ থাকিব তোমাৰ নাম ৰুল ন বুক লিফ ন তাত লিখা হৈ থাকিব খুব শুদ্ধভাৱে আমি তাত ফিল আপ কৰিব লাগিব কাৰণ আমি তাত এবাৰ লিখি দিয়াৰ পিছত এইটো আৰু নেক্সট ফিল আপ কৰিব নোৱাৰি কাৰণ প্ৰত্যেকটো নিৰ্দিষ্ট এটা এটা সংখ্যা অনুসৰি এটা এটা ঘপ থাকে গতিকে আকৌ কাটা কুটা কৰি বেলেগ নিয়ম মানে আমি কিছুমান নিয়ম উলিয়াই তাত আমি শুদ্ধ কৰিবকৈ নোৱাৰোঁ তাত যেতিয়ালৈকে তাত ছাৰ বাইদেউসকল নকৰে বা তোমালোকক বুজাই নিদিয়ে তেতিয়ালৈকে কোনো ধৰণৰ একো কলমে দশমিক এটাও চিন নিদিবা বুকলেট নং ৰুল নং এই দুটা পূৰা শুদ্ধ ক্লিয়াৰ লাগিবই ক্লিয়াৰ হ'লেহে তুমি মেৰিটত নাম অহাৰ সম্ভাৱনা আছে যদি তুমি কুৱেশ্যনখিনি ভালদৰে কৰিব পাৰিছা যদি মেৰিটত অন্তৰ্ভুক্ত হোৱা মই কই রুল নং বুকলেট নং বা নিয়ম বান্ধি দিছে সেই নিয়মখিনি যদি অকন মানে যদি খেলি মেলি করা হলে আৰু পাছৰ পৰ্যায়খিনি গম পাইছে গতিকে ময়ে কৈ লব বিচাৰিছোঁ আকৌ কৈছোঁ যে বেষ্ট অফ থাকিলে থাকলে যখন এক্সাম দিব সিলেকশন পাইসা বেষ্ট অফ লাক যাতে এনেকুৱা ধৰণৰ কথাখিনি তোমালোকে মন কৰা যাতে আমি হৈ যাব পাৰে যাতে মেৰিটত আমাৰ নামটো আহি যাব পাৰে সেই কথাখিনি মন কৰিবা বাকী যিখিনি আমাৰ নিগেটিভিটি কথা আছে এইখিনি কৰিব নালাগে সেইখিনি কৰি দিব কৰি দিবাগৈ বা ইয়াত যাব নালাগিছিল তাত গৈ পালোগৈ টাইম আছিলে ইমান গৈ পালোগৈ ইমান সেইবিলাক কথা মন নকৰিবা টাইম বা যিমানখিনি এছ এল পি এবে তোমালোকক ক্লিয়াৰিফিকেশ্যন দি দিছে ক'ত কেনেকৈ ক'ত যাব লাগিব এক্সামৰ টাইম বা কি লৈ যাব লাগিব নালাগিব গোটেইখিনি তোমালোকে নিজৰ লগত পূৰা সংলগ্ন কৰি ৰাখিবা মাইণ্ডটো একেস্থিৰাই ৰাখিবা বোলে হয় বোলে মোৰ একজাম ভাল হৈছে নাম অহাৰ সম্ভাৱনা আছে এনেকুৱা যাতে এটা তোমালোকে ফিল্ড এক্সাম হলৰ বাহিৰৰ পৰা ওলাই যাতে ক'ব পাৰা একজাম বহুত ভাল আছে দেই বহুতে সুধিব বাহিৰতো মানুহৰ পৰা ভিৰ হৈ থাকিব তোমাৰ মা দেউতাক সুধিব মা দেউতাটো হাণ্ড্ৰেড পাৰ্চেণ্ট আশা কৰিব বাকী বেলেগৰ কথাও নকওঁ মা দেউতাতো নিশ্চয় আশা কৰি থাকে যে ইয়াৰ কিবা হয় বা নহয় নিশ্চয় হয়নে নহয় গতিকে মা দেউতাই যেতিয়া কথাখিনি ক'ব পাৰা বোলে মোৰ এক্সামটো আজি বহুত ভাল হৈছে এইবাৰ মেৰিটত আহিবই কেনেকুৱা নহয় এটা ফিল হ'ব ইমান এটা ফূৰ্তি মুহূৰ্ত হ'ব গতিকে বোলে এক্সাম হ'লৰ পৰা ওলাই আহিছিল মোৰ এইটো ভুল হ'ল প্ৰয়োজনীয় কৰিব নোৱাৰিলোৱেই মোৰ নামটো লিখোঁতে কিবাহে হ'লগৈ এইবিলাক যাতে নহয় সেইটো তোমালোকৰ কথা কিন্তু মোৰ ফালৰ পৰা যিমানখিনি পাৰোঁ মই বুজাব চেষ্টা কৰিছোঁ বাকী তোমালোকে তাত তোমালোকে এক্সাম দিবা তাত তোমালোকে পঢ়িছা তোমালোকে তোমালোকৰ জব হ'ব সেই গোটেই কি ক'ম আৰু গোটেই কামখিনি তোমালোকৰ পৰা নিৰ্ভৰ কৰে খালি আমি গাইড দিব পাৰোঁ বাকী বিশেষ একো কৰিব নোৱাৰোঁ মই কৈছোঁ যে আমাৰ কুৱেশ্যন আমি কি ধৰণৰ কৰিব লাগিব নালাগিব ডিটেইলছটোতো গম পাইছে এশটা কুৱেশ্যন আহিব পঞ্চাছ মাৰ্কৰ হব আৰু এশটা কুৱেশ্যনৰ ভিতৰত কোনো ধৰণৰ নিগেটিভ মার্কিং নাথাকে থাকে ঘণ্টা টাইম থাকিব দুঘণ্টা টাইম ধুনীয়াকৈ হৈ যাব আৰু অসম পুলিচৰ এক্সামবোৰত ইয়াৰ আগতে ইমানো বেছি টাফ অহা নাছিল টাফ অহা নাছিল ন যদি নপহা নিশ্চয় টাফ নপঢ়িলে টাফ সেইটোৱে নপঢ়িলে টাফ যদি পড়িছা চি টাফ আৰু ইজিৰ মাজত ডিফাৰেঞ্চ এই যদি পূৰা পঢ়ি আছা এইটো জীয়াত পূৰা ক্লিয়াৰ আছে তেনেহ'লে ইজি তুমি কুৱেশ্যন কৰিব পাৰিছা নাম আহিছে যদি তুমি একোৱে পঢ়া নাই একোৱে নাজানা তেনেহ'লে তোমাৰ কাৰণে টান তেনেকুৱা নিচিনা কথা কিন্তু ইমানো সম্ভৱ টানো নাহে বা ইমানো ইজিও নাহে কিন্তু এটা মিডিয়াম লেভেলৰ কুৱেশ্যন আহে যিখিনি আমি সচৰাচৰ আমি সন্মুখা সন্মুখীকে কৈ থাকিম এতিয়া মই তোমালোকৰ কিছুমান কথা কৈ আছোঁ এনেকুৱা ধৰণৰ কথাই যে এই বোলে এই মানুহজনে এইজন মানুহক কেনেকুৱা কি ধৰণৰ কুৱেশ্যনখিনি জানে ন আৰু কিছুমান নৰ্মেল কিছুমান কুৱেশ্যন গতিকে কিছুমান কথা আমি ফকাশ কৰি বুজাব নোৱাৰোঁ কিন্তু নিজে অনুভৱ কৰিব পাৰোঁ গতিকে ছাবজেক্টৰ হিচাপত মেথছ ৰিজনিং এইবিলাক থাকিব জি কে থাকিব ইংলিছৰ গ্ৰামাৰ থাকিব কমন কমন টপিকবোৰেই থাকিব আৰু নাইন টেন লেভেল নাইন টেন লেভেল চবেই কৈ থাকে প্ৰত্যেকটো এক্সামতো নাইন টেন লেভেল হৈ আহিছে কিন্তু কুৱেশ্যনৰ পাৰ্কবিলাক নিনিয়ে একদম ক'বা পোৱাই কি গতিকে তেনেকুৱা নিচিনা কথা কিন্তু ইমানো বেছি টাফ নহয় কিন্তু খাল ইণ্ডিয়ান হিষ্ট্ৰি বা ইণ্ডিয়ান জিকে ওপৰত বহুতে গম নাপায় বা নাহে বুলি ভাবে নাহে বুলি ভাবে সেইকাৰণে যোৱাবাৰ ফৰেষ্টত ইণ্ডিয়ান জিকে বহুখিনি কৰি গৈছে কিবা নদীৰ নাম কিবা নাম আহি গৈছে য'ত নেকি আমাৰ কলম বা ব্ৰহ্মপুত্ৰৰ নামহে জানে তেনেকুৱা নিচিনা কথা গতিকে এই যি দুই এদিন আছে মুঠতে কৰা মাইণ্ডটো এটা ফ্ৰেছ কৰা এতিয়া বোলে এইটো চাওঁ সেইটো চাওঁ সেইবিলাক চাই এনেই নাইটে চব যিখিনি পাই আছা সেইখিনিও পাহৰি যাবা গতিকে এতিয়ালৈকে যিখিনি পঢ়িলে যিখিনি কৰিলা যিমানখিনি জানিলে সিমানতে ষ্টপ থকা জাষ্ট ওপৰে ওপৰে চাই থকা এতিয়া নতুনকৈ আকৌ এটা ছাবজেক্ট এড কৰি গোটেইখন খেলি মেলি ভাতকৈ নোচোৱাই ভাল মোৰ ফালৰ পৰা মই নিজেই উপলব্ধি কৰোঁ বুজি পাওঁ গতিকে মই কৈছোঁ যিখিনি চালে সিমানতে ষ্টপ থকা খালী এক্সামত বেচ দিবলৈ সেইদিনাখন ট্ৰাই কৰিবা কুৱেশ্যনৰ কথা গম পাই যোনখিনি পাৰিছা পূৰা ধুনীয়াকৈ টিক মাৰ্ক দি যাবা টিক মাৰ্ক মানে ঘর তো ফিল আপ করবা সম্পূর্ণকে আৰু যোনখিনি পাৰিছা কৰি যাব যোনখিনি পৰা নাই লাহে লাহে কৰি যাব আৰু বোলে একেবাৰে কিছুমান বোলে এশটা কুৱেশ্যনৰ ভিতৰত সত্তৰটামান পাৰিছোঁ এইখিনি শুদ্ধ আছে সত্তৰ টাৰ্টিমান তোমালোকৰ আহি আছে পইণ্ট থাৰ্টি ফাইভ মাৰ্ক আহি আছে আৰু বাকী তোমালোকৰ কিমান পঁচিছটামান পঁচিছটামান তোমালোকৰ কুৱেশ্যন থাকিলে পঁচিছটা তোমালোকে নিগেটিভ নিগেটিভ নহয় মানে সেইটো তোমালোকে আমি নৰ্মেল সচৰাচৰ জান্দা মুণ্ডা বুলি কওঁ যে ঘপা ঘপ মাৰি দিয়ে গতিকে সেইটো হিচাপতো মাৰি দিব পাৰা যদি যোনখিনি নোৱাৰা তাৰ ভিতৰত পাঁচটা দহটা হ'লেতো নিশ্চয় শুদ্ধ হ'ব গতিকে কিমান কেনেকৈ কি কৰিম কুৱেশ্যনসমূহ কি হিচাপত কোনটো লেভেলত মই লৈ যাম সেই দুঘণ্টাতে কোনটো টাইমত মই মেকআপ কৰিমগৈ সেইখিনি কেৱল তোমালোকৰ পৰা নিৰ্ভৰ কৰে সেইখিনি কেৱল তোমালোকৰ পৰা নিৰ্ভৰ কৰে বাকী বেলেগে বিশেষে একো তেনেকৈ এক্সট্ৰাকৈ ক'ব নোৱাৰিব মই যিটো হিচাপত কৈছোঁ সেইখিনি বেলেগে কেতিয়াও ক'ব নোৱাৰিব কিন্তু এইটোৱে যে পূৰা বেষ্ট দিবলৈ চেষ্টা কৰিবা নিৰ্দিষ্ট এটা নিজৰ মাইণ্ডতে গোটেইখিনি ক্লিয়াৰ কৰি ৰাখি থাকিবা নাই মই এনেকৈ কৰি আছোঁ এনেকৈ কৰিম যোনে যি হিচাপত কৰি ভাল পায় যোনে আনক ফ'ল' কৰিবলৈ চেষ্টা নকৰিবা নিজৰ হিচাপত যিমানখিনি পাৰা কৰি যাবা যিখিনি নোৱাৰা যিহেতু নিগেটিভ নাই পূৰা মাৰি দিবা তাৰপিছত দহটা পাঁচটা বা বিছটা হ'লেও শুদ্ধ হৈ যাব পাৰে গতি কথা কিন্তু কাতক কি যাব ফাইনেল মেট কি যাব প্রতিটা কাস্ট কাস্টরে কাটক কি যাব মেল ফিমেল গোটে ফুল ইনফরমেশন সহকারে যেটা এক্সাম শেষ হব যে এ বি ইউ বি এক্সাম শেষ হব তার পাঁচ ছ ঘন্টার পিছত যেহেতু এক্সাম ময়ো আবার লিখে গতি গোটেখিন ফুল এনালাইসিস করে এক শেষত মানে একটা ভিডিও প্রস্তুত করি যদি এক্সামটা বারটাত শেষ হয়ে যায় যদিও প্ৰশ্নটো নাই কিন্তু সন্ধিয়াৰ ভাগত সেইদিনাখনেই এটা ভিডিঅ' প্ৰস্তুত কৰিম এনালিচিছ কৰি যে কিমান কাঠত ক'ত কিমান পাব লাগিব নালাগিব কিমান মেৰিট যাব মেৰিটৰ কাঠতো একজাম শেষ হৈ যোৱাৰ পিছত মই ভিডিঅ' প্ৰস্তুত কৰিম কাৰণ এক্সাম নোহোৱাৰ আগতে এইবিলাক কথা মানে পচিবলেই নহয় এক্সাম হৈ যোৱা বাকী ইমানেই আচলতে ব্যস্ত পাৰ্ক থাকিলে যিমানখিনি চেষ্টা কৰিছা চেষ্টা কৰি লোৱা বাকী তোমাৰ যদি আছে হ'ব নহ'লে উপায় নাই খালী এটা কথা যদিও কম্পিটিশ্যন কিন্তু ইমানো নহ'ব মেৰিটত যিমানখিনি কথা গম পাইছোঁ কম্পিটিশ্যন ইমানো মেৰিটত নহ'বগৈ কম্পিটিশ্যন খুব ল' লেভেলৰ চলিব বাকী একজাম হৈ যোৱাৰ পিছত কাঠকৰ ফুল এনালিচিছ কৰিম তেতিয়ালৈকে মোৰ চেনেলটো চাই থাকিব ছাবস্ক্ৰাইব কৰিবা হোৱাটছআপ গ্ৰুপত শ্বেয়াৰ কৰি দিয়া আজি ভিডিঅ' লিংকটো সকলোতে শ্বেয়াৰ কৰি দিয়ে আৰু নতুন নতুন কণ্টেণ্ট দিবলৈ চেষ্টা কৰিম আকৌ নিউ ভেকেঞ্চি আছে তাৰ ওপৰতো ভিডিঅ' প্ৰস্তুত কৰিম মুঠতে ভিডিঅ'টোৰ পৰা শ্বেয়াৰ কৰা লিংক চাই বা ফেচবুক ইনষ্টাযোৰ যিমান আছে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে ধন্যবাদ